নমস্কাৰ বন্ধুসকল, আজি আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ আগলৈ আহিলোঁ। আজি কোনো ৰেচিপি নহয় দেই, মানে আজি আৰু ৰাতিৰ সাজটো কেনেকৈ খাম আপোনালোকক দেখাইছোঁ আৰু যি আছে তাকে দেখাওঁ আৰু ৰেচিপি হিচাপত নহয় আৰু ভালকৈ চাই থাকিব এতিয়া আৰু ভিডিঅ'টো লাষ্টলৈকে চাব। আপোনালোকে কমপ্লিট নকৰে ভিডিঅ'টো। মাছ লৈ আহিলোঁ আজি, মাছৰ বনাম বুলি। আৰু কালিখিনি প্ৰথমে ফ্ৰাই কৰিম যে, মানে কালি এইটো আমাৰ এই ৰূপচন্দা মাছ, ডাঙৰ মাছটো আনিছোঁ। এইটো ফেট থকা মাছটো খুব সোৱাদ এইটো খাবলৈ। নিমখ হালধি দি প্ৰথমে এইটো ফ্ৰাই কৰিম। আগতে ভালকৈ মিক্স কৰি লওঁ। এয়া দেখিছেনে, আমাৰ পূৰা যা যোগাৰ চব ৰাখিছোঁ আৰু এয়া মাছটো তাৰমানে আলু দি বনাম বুলি ভাবিছোঁ আৰু আলু বিলাহী বইল কৰি লৈছোঁ। এইফালে ধনিয়া লৈছোঁ আৰু এইবিলাক গোটা মছলাবিলাক লৈছোঁ। দেখিছেনে ফিছ মছলা, তাৰপাছত তোমাৰ তেজপাত, গোটা জিৰা, ক'লা সৰিয়হ, পিঁয়াজ, মিডিয়াম চাইজৰ পিঁয়াজ দুটা লৈছোঁ। আৰু আমাৰ চৌকা আজি বাহিৰতে, কেৰাহী গৰম হৈ গ'ল আৰু তেল চেল দি লৈছোঁ। দৰ্শকসকল জনাব আপোনালোকে খৰিত বনোৱাটো ভাল পায়নে আমাৰ ভিডিঅ'বিলাক গেছত বনোৱা ভিডিঅ'টো ভাল পায়। আমি বেছিভাগ ৰেচিপি তাৰমানে গেছতে দিওঁ আৰু নৰ্মেল যোনখিনি ৰেচিপি নহয় আৰু যেনে তেনে বনাওঁ সেইখিনি আপোনালোকক দেখাবলৈ আমি জুইতে বনাওঁ। আচলতে গৰম দিন আহিলে নাই, এতিয়া গৰম দিন নহয় জুই চুই ধৰিবলৈ অলপ দিগদাৰ হয়। আমি ঠাণ্ডা দিনততো সদায় জুইতে বনাইছিলোঁ, এতিয়া গৰম দিন হোৱাৰ পৰা জুইত বনোৱাটো অলপ কমাই দিছোঁ। তেল গৰম হৈ গ'ল আৰু জুইটো পূৰা ডাৱৰ ডাৱৰকৈ আহিছে। এতিয়া মাছটো দি লওঁ, ফ্ৰাই কৰি লওঁ। প্ৰথমতে বহুত বেছি হৈ গ'ল। আজি আপোনালোকক আৰু এখন মেলা এখন দেখামগৈ বুলি ভাবিছিলোঁ। ওলাইছিলোঁ বাৰু যোৰহাটত এখন, কিন্তু গৈ দেখিলোঁ মেলাখন শেষেই হৈ থাকিলে। সেইকাৰণে মেলা দেখুওৱা নহ'লে আৰু বজাৰ চজাৰ কৰি আৰু খানাটোৱে আৰু চুলি সাজ ৰেডি কৰোঁ বুলি আহিলোঁ আৰু এয়া আমাৰ পিঁয়াজ চিয়াজ কাটিছে আৰু সৰু সৰুকৈ পাতলা পাতলাকৈ। পূৰা তেল ফুটিছে, মুখে চুখে পৰিছে। আৰু কি বুলি কয়, আমাৰ ব্লগবিলাকত আমি অকল আৰু খোৱা অকল ফূৰ্তি সেইবিলাকে দেখাওঁ আৰু দেই। আমি ইমান মানে লাইফৰ দুখ চুখবিলাক বৰকৈ দেখাই নাথাকোঁ। দুখবিলাক দেখাই মেলি লাভ নাই ইমান এটা। আপোনালোকে বহুত ভিডিঅ' চাই, অকল দুখৰ ভিডিঅ' চাই। আমি কিন্তু দুখ চুখবিলাক ইমান এটা নেদেখাওঁ, মানে ফূৰ্তিত থাকিবলৈ চেষ্টা কৰোঁ। কিমাননো সদায় দুখৰ কথা আলোচনা কৰি থাকিব, নিজৰ দুখৰ কথা মানে অকল চবৰে দুখ থাকেই। অকল দুখৰ কথাবিলাককে আপোনালোকৰ আগত পিনাই থাকি ভাল নালাগিব, হয় নহয়? আপোনালোকক ভাল লাগে জানো অকল দুখৰ কথাবিলাক শুনি? আমি চাওঁ, বহুত ভিডিঅ'বিলাক চাওঁ, অকল নিজৰ প্ৰব্লেম দুখ অকল সেইবিলাককে কৈ থাকে, হয় নাই? আপোনালোকক দুখখিনি কৈ কি লাভ? দুখখিনি চেটেল কৰিবৰ কাৰণে চেষ্টা কৰিব লাগে, নিজে কষ্ট কৰি নিজে আপোনালোকক দেখাই আকৌ লাভ আছে। আমি এই আৰু ৰেচিপি দেখাওঁ, মাজে মাজে দুই এষাৰ কথা পাতোঁ, মনৰ কথা আপোনালোকৰ আগত। কি আৰু কাৰোবাক নতুন মানুহ লগ পালে আপোনাৰ কি হয়, মানে গাঁৱৰ ৰাস্তাত একেবাৰে নতুন মানুহৰ কথা কোৱা নাই আৰু গাঁৱৰ মানে ইজনে সিজনে লগ পালে আজি ভাত কিহে খালি সোধে, আজি ভাত সাজ কিহে, সেইবিলাকে কথা ক'বলৈ চেষ্টা কৰোঁ। সেইটো হয় বাৰু, আজিকালি কিন্তু দুখ চোৱা মানুহে বেছি বাৰু। দুখৰ কথা ক'লেহে আপোনালোকে ভিডিঅ'বিলাক চাই বুলি দেখোঁ আৰু মানুহবিলাকক। যোনে নিজৰ দুখৰ কথাবিলাক কৈ থাকে তেওঁলোকে ভিউজটো বেছি আহে। আমাৰ ভিডিঅ'বিলাক চোৱা মানুহ কমেই বাৰু, তথাপিও নিজৰ কাম কৰি গৈছোঁ। আশা কৰোঁ আমাৰ ভিডিঅ'বিলাক আপোনালোকে আঁকোৱালি ল'ব। আমাৰ মোবাইল চোৱাৰ ব্যস্ত দেখিছেনে পোৱালি। আজি পৰীক্ষা আছিলে, পৰীক্ষা আজি নাই আৰু দুদিনমানৰ পিছত। পঢ়া শুনা নাই আজি, নপঢ়ে বোলে। আজি মাছটো ফ্ৰাই হৈছেগৈ আৰু মাছ বনাওঁ গোটেই মাছ ফ্ৰাই কৰাৰ পাছতে আমাৰ ৰেচিপিটো আৰম্ভ কৰিম। ৰেচিপি মানে কি আৰু ৰাতিৰ সাজটো মাছৰ তৰকাৰীটো আৰম্ভ কৰিম আৰু। তেল গৰম হৈয়ে আছে। ইয়াত এতিয়া আমি ক'লা সৰিয়হ আৰু জিৰা গুটি আছিলে যে, সেইখিনি আমি তেলত দি দিম। তিনিটাও আছে, সেইকেইটাও দি দিলোঁ ইয়াতে। পিঁয়াজখিনি দি লওঁ, তাৰপৰা কেঁচা জলকীয়া সেইকেইটাও দি দিওঁ। দৰ্শকসকল, আজি খানাটো কেনেকুৱা পাই, আপোনালোকেও এনেকৈয়ে বনায়, কামটো বাৰু আমিয়ে বাৰু, খালি কেনেকুৱা লাগি দেখিছে আৰু সেইটোৱে জনাব আৰু। আমি আজি 2-3বিধ মাছ চাইছিলোঁ বাৰু, পিঠিয়া মাছ চাইছিলোঁ, বাহু মাছ চাইছিলোঁ আৰু সেইটো ৰূপচন্দা। কিন্তু
ৰূপচন্দা মাছটো এইটো কাৰণে ভাল লাগে, একদম ডাঙৰ যদি ৰূপচন্দা মাছ হয় না, যোনটো ফেট থাকে এইটো খাই বহুত ভাল লাগে। পিঠিয়াটোও ভাল লাগে, কিন্তু দামৰ আৰু বস্তুটো মাছৰ চাটনি কাপটো কৰিলে ৰূপচন্দা মাছটোৱে একদম বেষ্ট হয়। ইয়াত আমি এই বিলাহীকেইটা দেখিছেনে, আলুৰ লগতে বইল কৰিছিলোঁ। ইয়াত বাকলিটো এৰুৱাই দিওঁ বাৰু, এইভাগে বইল কৰি ল'লে বিলাহীটো তাৰমানে জল্দি মিক্সিং হৈ যায় মানে পিঁয়াজৰ লগত, সেইকাৰণে আমি এইভাগে বইল কৰি লওঁ। আৰু এই দুটা বিলাহী এতিয়া তেলত দিম। এতিয়া ধুনীয়াকৈ একদম মানে পিঁয়াজৰ লগত মিক্স কৰি দিছে না, কালাৰ পূৰা উঠি যাব, কালাৰ আহি যাব। আৰু বিলাহী একেবাৰে দুটা সৰহকৈ দিয়া হৈছে, অকণমান তৰকাৰীটো অলপ টেঙা ভাৱটো আহিবৰ কাৰণে। আৰু আমাৰ এনেও আমাৰ অসমৰ বিলাহীবিলাক মিঠা নহয়, এইটো লোকেল বিলাহী, টেঙা ভাৱটো থাকিবই। আৰু সৰিয়হটো এইকাৰণে দি লৈছোঁ, মাছত সৰিয়হ বস্তুটো লাগেই। আৰু এতিয়া ইয়াত হালধি অকণমান দিম। কাশ্মীৰী মিৰ্চটো আমি প্ৰত্যেকটো ৰেচিপিতে ইউজ কৰোঁৱে, আৰু সেইটো দিওঁৱেই কালাৰৰ কাৰণে, কাৰণ কালাৰটোও অকণমান দৰকাৰী বস্তুটো। খোৱা বস্তুটো যদি কালাৰ নহয় ভাল নালাগে। আৰু ইয়াত এতিয়া আমি যোনখিনি আমি আলু বইল কৰি ৰাখিছিলোঁ সেইখিনি ইয়াতে দি দিম। বইল কৰি ল'লে কি হয়, মানে তৰকাৰীটোৰ লগত আলুটো ভালকৈ মিক্স হৈ যায়। আপুনি যদি ডাইৰেক্ট কেঁচা আলু দিয়ে অলপ টাইম লাগে বস্তুটো সিজোতে, গোটা গোটা হৈ থাকে, ইয়াত একদম গলি যায়গৈ। তো এনেই বজাৰলৈ গৈছিলোঁ, অলপ বজাৰ কৰা হ'ল, শাক পাচলি অনা হ'ল। সদায়নো মাছ মাংস কিমান খাই লাগিব, শাক পাচলিটো বিভিন্ন ৰেচিপি বনাবলৈতো ধেৰ আছে, আৰু বনাম বুলিও ভাবোঁ, কিন্তু অলপ সময়ৰ অভাৱত কিছুমান ৰেচিপি বনাব নোৱাৰোঁ। নিমখ দি লওঁ অকণমান। ৰেচিপিৰ কথা কৈ আছিলোঁ, মানে পানীও দি দিওঁ ইয়াতে। পানী দিলে গোটেই মছলা আৰু আলুটো ভালকৈ মিক্সিং হৈ যাব। এনেকুৱা ধৰণৰ মাছৰ তৰকাৰী আমাৰ অসমীয়া মানুহে বেছিকৈ খায়, অসমীয়া আৰু বেংগলী মানুহে। বাহিৰৰ মানুহবিলাকে মানে মাছৰ তৰকাৰীটো সৰিয়হ আৰু পিঁয়াজেই বেছি ইউজ কৰে। ঢাকনা মাৰি অলপ উতল আহিবলৈ দিওঁ। এয়া আমাৰ তৰকাৰীখিনি উতলি গ'ল, আৰু এতিয়া ইয়াত মাছখিনি দি দিওঁ। দেখিছেনে কিমান সাধাৰণ আমাৰ এইটো ৰেচিপি বুলিয়ে কৈছোঁ, আৰু সদায় ৰেচিপি দিয়ে আৰু এক প্ৰকাৰৰ, কিন্তু আৰু এইটো কিন্তু ৰেচিপি আৰু এইটো এটা সাধাৰণ আৰু চবেই ঘৰত বনাই থাকে। তথাপিও আৰু দেখালোঁ আপোনালোকক, বনাই ভাল লাগে, মানে বনাই আৰু দেখাই ভাল লাগে যে, সেইকাৰণে আমাৰ এইবাৰ আমি আমাৰ ৰেচিপিটোত পৰিছে দেখিছেনে কি, ফিছ মছলা। মছলাটো দি দিওঁ। আচলতে চব একেই আৰু, ফিছ মছলা, গৰম মছলা, মিট মছলা, চিকেন মছলা। আচলতে ভালকৈ এইটো লক্ষ্য কৰিবচোন, নামটোহে ডিফাৰেঞ্চ থাকে, দুই এটা বস্তু খালি অকণ বদলাই থাকে, বাকী চব একেই থাকে। চব মছলাটো দি দিলোঁ আৰু হৈছেগৈ, আৰু উতলো আহিলে চব হ'ল। এতিয়া নমাই খানাটো খাব পাৰোঁ, আৰু এতিয়া ধনিয়াও দি দিওঁ ওপৰত। আচলতে আমি বহুত দিনৰ পৰাই খানা বনাই থাকোঁ আৰু বাহিৰতে। আমাৰ আপোনালোকক বনাই ৰেচিপি টাইপত দেখুওৱা নহয়, কিন্তু আমাৰ এইটো 5-6 বছৰমান আগৰ পৰাই আমি বনাই থাকোঁ বাহিৰত খানা, বিভিন্ন ধৰণৰ ডেইলি। কিন্তু এবাৰ মনতে ভাৱ এটা আহিলে সদায় বনাই থকাখিনি আপোনালোকৰ আগত দেখাম বুলি। এইবাৰ আমি ইয়াত ধনিয়া কাটি দিছোঁ, আপোনালোকক দেখাম বুলি মনতে ভাৱ এটা আহিলে এতিয়া ভাবিছোঁ বনাই দিওঁ আৰু ভিডিঅ' এটা। আমিও সদায় খোৱাও হয়, আপোনালোকক বনাই দেখাওঁ। আপোনালোকে দুই এটা ৰেচিপি যদি নাজানেও, তেতিয়া আপোনালোকেও শিকি ল'ব পাৰিব, ঘৰত বনাব পাৰিব। সেইকাৰণে আৰু বনোৱা আৰম্ভ কৰিলোঁ আৰু ভিডিঅ'। লাহে লাহে চাইছে, দৰ্শকসকলে আঁকোৱালি লৈছে, আৰু ভৱিষ্যতে আৰু অনাগত ভৱিষ্যতে আৰু আপোনালোকে ভিডিঅ'বিলাক আঁকোৱালি লয়, আৰু সেই আশাৰে বনাই আছোঁ। আৰু আমি ভিডিঅ'বিলাক বনাই আপোনালোকক দেখাওঁ, এনেকুৱা নহয় যে আমাৰ বহুত কিবাকিবি লাভ হয় বুলি একো কথা নাই। আমি ভিডিঅ'বিলাকৰ পৰা আমাৰ একো লাভ নহয়, কিন্তু এনেই মনৰ ছেটিছফেকশ্যন, আৰু সেইকাৰণে আমি বনাওঁ। আমাৰ ইউটিউবৰ পৰা আমাৰ বহুত ইনকম হয় বুলি সেইটো নাই একো। আমাক তাৰমানে আমাৰ ঘৰত যোনে খানা খাবলৈ আহে, আমাৰ খাই ভাল পায়, তেতিয়া তেওঁলোকে কয় আপোনালোকে ইমান ধুনীয়া খানা বনায়, আপোনালোকে এইটো বনাই ৰেচিপি দেখাব পাৰে। সেইকাৰণে আমাৰ বনোৱাৰ সেই মানুহবিলাক কথা শুনি আৰু আমি বনাবৰ কাৰণে অলপ মনটো গ'ল, আৰু উৎসাহ পালোঁ। আৰু মইতো নবনাওঁ, মই বেছিভাগ বৰ্ণনাহে কৰোঁ, কেনেকৈ বনাইছে কি কথা। বনোৱা মানুহগৰাকীয়ে আৰু মিছেছ বাৰু সেইজনে তেখেতে বনায়, খালি মই বৰ্ণনাটোহে কৰি দেখাওঁ। তখন কি ধুনীয়া কালাৰ আহিছে, হৈ গৈছে, আৰু আমাৰ খানাটো খাব পাৰোঁ এতিয়া। ঠিক আছে দৰ্শক, আমি এতিয়া খানাত ধৰোঁ আৰু ন।
আকৌ ফ্ৰাই মাছো আছে 2-3 পিচ। ভাতটো বাঢ়ি লওঁ। এয়া দেখিছেনে কি ধুনীয়া মাছ হৈছে। ইয়ালৈকে ধুনীয়া চেণ্ট আহি আছে এতিয়া। আমাৰ ল'ৰাটোৱে ক'ব আৰু কেনেকুৱা খাবলৈ কেনেকুৱা হৈছে। মাকে খুৱাই দিব লাগে, এতিয়াও টোপনিয়াই আছে। আমাৰ ৰেচিপি বনাওঁতে বহুত দেৰি হৈ গ'ল। বেছি কেনেকুৱা হৈছে? মজা হৈছে বোলে। যিটো ইমান ডাঙৰ হ'ল খুৱাই দিব লগা হৈছে। তৰকাৰীতে খাইছে মাছটো সোৱাদ হৈছে নে চোৱা? বঢ়িয়া বোলে, মাছটো খাবলৈ পালে যেতিয়া ময়ো খাওঁ আৰু। দৰ্শকসকল, ময়ো খানাটো খাওঁ আৰু। যদি ভিডিঅ'টো ভাল পাইছে লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰিব। ফেচবুকত চাই আছে যদি ফ'ল' কৰি দিব। আৰু ময়ো খানাটো খাওঁ। আজিলৈ বাই দৰ্শক, নেক্সট ভিডিঅ'ত আকৌ লগ পাম।